যিমান পাৰে জলদি কামটো কৰক। মোৰ হাতত একেবাৰে সময় নাই। তাকে দুই এদিনৰ ভিতৰতে ৰিজাল্ট পাই যাব। থেংকছ। মোক ৰাসনা ডেকাৰ ভয় খুৱাই লাভ নাই। যাওক যাওক, আপোনালোকৰ যি মন যায় তাকে কৰক। কি ক'লে আপুনি? এখন সমাজক আপুনি চেলেঞ্জ কৰিছে? অঁ কৰিছোঁ। আপোনালোকে মন গ'লে আমাৰ ওপৰত অভিযোগ দি থাকিব, আমি কিয় মানিলোঁ? অপৰাধীবোৰৰ পৰাটো তেনেকৈয়ে কথা উলিয়ায়। ইহ মিছা কৈছা, তেতিয়াহ'লে মামীক কিয় লৈ নানা? মামীৰ নিচিনাকৈ মোকো স্কুলৰ পৰা নানিবা, সেইকাৰণে মই স্কুল নাযাওঁ নাযাওঁ নাযাওঁ। আচ্ছা, মৃত্তিক আৰু তেওঁৰ ৱাইফৰ ৰিলেশ্যনটো কেনেকুৱা? ভালেই। ভালেই মানে বৰ এটা ঠিক নহয় নেকি? নাই নাই, ভালেই। কি কৰোঁ মই? দত্তনী আণ্টিহঁতে তোমাক এনেকৈ ক'ব বুলি মই ভবাই নাছিলোঁ। মই সিহঁতকো সোধাই নেৰোঁ। এইবাৰৰ পৰা সিহঁতৰ লগত তুমি কোনো ধৰণৰ ৰিলেশ্যন নাৰাখিবা। কাৰ লগত কিমান ৰিলেশ্যন হেক কৰিবি কাবিৰি? এতিয়াতো সকলোৱে এনেকৈয়ে ক'ব। কিয় ক'ব তেনেকৈ? কিয় ক'ব? আমাৰ গাত দোষ নথকাকৈ এনেকুৱা কথা কিয় ক'ব? সঁচাকৈ আমাৰ গাত দোষ নাইনে? কি দোষ আছে আমাৰ গাত? আমি যিহেতু তাইক মানি ল'ব পৰা নাই, গতিকে কথাটো দুয়োখন ঘৰে মিলি আলোচনা কৰি সমস্যাটোৰ সমাধান কৰিব লাগিছিল। মইতো ডিভৰ্চৰ কথা তাইক স্পষ্টভাৱে কৈয়ে দিছিলোঁ। কৈছিলা, কিন্তু কথাটো একপক্ষীয় আছিল। তেনেহ'লে মিটিং এখন এৰেঞ্জ কৰিব লাগিছিল নেকি? লাগিছিল। দুইখন ঘৰ একগোট হৈ কথাটো আলোচনা কৰাটো উচিত আছিল, কিন্তু আমি সকলো আমাৰ মতত অটল থাকিলোঁ আৰু সেইকাৰণে আজি পৰিস্থিতি এই পৰ্যায় পাইছেগৈ। আৰু এতিয়া আমি সকলোবোৰ মানুহৰ চকুত সন্দেহৰ পাত্ৰ। যিবোৰ মানুহে অনৰ্থক সন্দেহ কৰি বৰ বৰ কথা কৈছিল সিহঁতকো মই দেখুৱাই দিম এই মলয়া চৌধুৰী কোন। যি কৰা কৰি থাকা, এইবোৰত লাগি থাকিলে মোৰ নচলিব। মই অফিচ যাওঁ, তই যাবি? মই এতিয়া নাযাওঁ দেউতা, তুমি গৈ থাকা। ঠিক আছে, মই আহিছোঁ। একেটা ৰুমতে থকাৰ পিছতো ৰাতিটোৰ ভিতৰতে মানুহজনী ক'লৈ গ'ল তই গমেই নাপালি? মই গম পালে মা তেওঁক যাবলৈ দিলোহেঁতেন নেকি? আচলতে ৰুণজনে আমাৰ মান সন্মান শেষ কৰা নাই, তই শেষ কৰিলি। আমাৰ চেণ্টিমেণ্ট বুজিবলৈ চেষ্টা নকৰাৰ কাৰণে আজি এইটো পৰিস্থিতি সৃষ্টি হ'বলগীয়া হ'ল। এই দত্তনীহঁতৰ কথাবোৰ শুনি মোৰ তেজ উতলি গৈছে। মই কাকো সোধাই নেৰোঁ, কাকো সোধাই নেৰোঁ। ভুল হ'ল, এইবোৰ মানুহক এনেকে বিশ্বাস কৰাটোৱেই মোৰ ভুল হ'ল। ভুল হ'লতো, মানুহে এনেই নকয় নহয় বোলে অচিন কাঠৰ থোৰা নলগাবা। তহঁতি ইমান জনা শুনা মানুহ হৈও এনেকুৱা এটা ভুল কৰিব নালাগিছিল নহয়। কি দৰকাৰ আছিল তাক ঘৰ সোমোৱাই লোৱাৰ? তাক ঘৰ সোমোৱাই লোৱা বুলি ক'লি যে, মানুহ হিচাপে এজন মানুহক যিমানখিনি আদৰ সাদৰ কৰিব লাগে মই সিমানখিনিয়ে কৰিছিলোঁ। তাতেইতো সি চল পালে, নহ'লে সি ইমান ডাঙৰ কাম এটা কৰিবলৈ সাহস কৰিব পাৰেনে? তহঁতে নিজে যেনেকুৱা আনকো তেনেকুৱা বুলিয়েই ভাবোঁ। পুলিচজনে কোৱাৰ দৰে এই পৃথিৱীত বহুত ধৰণৰ মানুহ আছে, ওপৰৰ পৰা চালে এইবোৰ ধৰিব নোৱাৰি নহয়। অকল তাৰ গাত দোষ দিলেই নহ'ব বাইদেউ, মোৰ ছোৱালীজনীয়েই বেয়া, নিজৰবোৰ ভাল হ'লে এনেকুৱা ঘটনা নঘটিলেহেঁতেন। এতিয়া সেইবোৰ কথা ভাবি থকাতকৈ আচল কথাটো কি হ'ব সেইটো কথা চিন্তা কৰ। আৰু পুলিচে যিটো সন্দেহ কৰিছে মোৰো সেইটোৱে সন্দেহ হৈছে, ই পলাশে কিবা এটা কৰিছে। কিন্তু বাইদেউ, শুনি কোঠাৰ পৰা মানুহ এজনী কোনোবাই লৈ যাব আৰু কোনেও গম নাপাব, এইটো কেনেকুৱা কথা? সেইটো হয়, সেই পলাশক পুলিচে এনেই সন্দেহ কৰিছে নেকি? সি আমাক যিমানেই মিছা নকওক কিয়, আমাৰ যিমানেই অন্যায় নকৰক কিয়, তাৰ বিষয়ে ইমান বেয়াকৈ ভাবিবলৈ মোৰ দেখোন কিবা ভাল লগা নাই। কিবা
উপায় নোহোৱাত পৰিহে সি চাগে। তই কি কথা কৈছ? তই এতিয়াও তাৰ কথা ভালকে ভাবি আছ? নহয়, মানে মই পলাশে হওক বা গুণগুণেই হওক, ইহঁত দুটাৰ এটাৰ কথাও মোক ভালকে নকবি। যি দুটা ল'ৰা ছোৱালীৰ কাৰণে মোৰ ভাইটোৰ মান সন্মান শেষ হৈ গ'ল, নিৰপৰাধী ছোৱালীজনীয়ে কষ্ট খাব লগা হৈছে, সেই দুটা ল'ৰা ছোৱালীক মই কেতিয়াও ক্ষমা নকৰোঁ, আৰু তহঁতেও সিহঁতক ক্ষমা কৰাৰ কথা নাভাবিবি। মই আজিয়ে কৈ থ'লোঁ, কেনেবাকৈ যদি এইখন ঘৰত সিহঁতহালক মই দেখোঁ, তহঁতৰ লগত মোৰ সম্বন্ধ শেষ, মনত ৰাখিবি। ক'ত যাব পাৰে পলাশ? ফোন এটা কৰি সুধি চাওঁ নেকি? এই যা, কি দৰকাৰ মোক? কোন ক'লৈ গৈছে ভাবি থাকিবলৈ? যাৰ ওপৰত বিশ্বাস কৰি নিজৰ ঘৰ এৰি গুচি আহিলোঁ, আজি সেইজনেই মোক বিশ্বাসঘাতকতা কৰিলে। মই সম্পূৰ্ণভাৱে নিশ্চিত যে পলাশ এতিয়া ৰুণৰ ওচৰলৈ গৈছে। পলাশে মোক ইমান ডাঙৰ এটা আঘাত দিলে কিহৰ কাৰণে? কিহৰ কাৰণে মই ইমান ডাঙৰ এটা আঘাত পাবলগীয়া হ'ল? নে মই আজি মা দেউতাৰ অভিশাপেৰে অভিশপ্ত? মে কাম ইন ছাৰ। অঁ পল্লৱ, বহা। থেংক ইউ। মই মানে মৃত্তিকক লগ কৰিব আহিছিলোঁ। অঁ, শইকীয়াই ক'লে তেওঁ বোলে আজি অফিচলৈ নাহিব। অঁ, সি আজি নাহে। একো নহয় দিয়ক, মই এবাৰ কালিলৈকে আহি যাম। নাই নাই, নালাগে নালাগে। এটা কামৰ কাৰণে দুবাৰ তিনিবাৰ অহাৰ কোনো দৰকাৰ নাই, তাতে ইমান দূৰ। হ'ব ছাৰ, একো নহয়। নাই, তুমি এটা কাম কৰা, সি ঘৰতে আছে, তুমি ঘৰলৈ গৈ তাক লগ কৰা। ঘৰলৈ? কিয়? কিবা প্ৰব্লেম আছে নেকি? নহয় ছাৰ, তেওঁ আজি ঘৰত ৰেষ্ট ল'ম বুলি ভাবিছে। অফিচৰ কথা ঘৰত পাতিলে কিজানিবা তেওঁ বেয়াই পায়। নাই নাই নাই, তেনেকুৱা কোনো কথা নাই। ৰ'বা, মই এটা ফোন কৰি দিছোঁ। অঁ দেউতা, তোক লগ কৰিবৰ কাৰণে পল্লৱ আহিছে। অঁ, ক'ত আছে সি? সি অফিচতে আছে, মই তাক ঘৰলৈ পঠাই দিছোঁ, কি কথা আছে পাতি ল'বি। আচ্ছা, ঠিক আছে বাৰু। যোৱা, তুমি ঘৰলৈকে যোৱা। আচল কথা হ'ল, তুমি গুৱাহাটীৰ পৰা নগাঁৱলৈ আহিছা নিশ্চয় সৰু কথা নহয়, আৰু কেতিয়াবা এক মিনিট লষ্টৰ কাৰণে বিজনেছত বহুত লছ হৈ যাব পাৰে। মই কি ক'ব বিচাৰিছোঁ বুজিছা নহয়? তেনেহ'লে যোৱা, কি কথা আছে ঘৰত গৈ পাতি লোৱা। হয়। আৰু এটা কথা, তুমি মোৰ ঘৰটো চিনি পোৱা নহয়? হয়, চিনি পাওঁ, মৃত্তিকে এবাৰ এড্ৰেছটো বুজাই দিছে। গুড, যোৱা। আহিছোঁ। ঠিক আছে। তেওঁলোকে যদি মোৰ ছোৱালীজনীক বোৱাৰী হিচাপে মানি ল'ব পৰা নাই তেনেহ'লে নালাগে, মই সিহঁতৰ ডিভৰ্চৰ ব্যৱস্থা কৰি দিম। মোক মাত্ৰ মোৰ ছোৱালীজনীক লাগে। ভগৱানে তোমাক এটা ইমান ধুনীয়া সুযোগ হাতলৈ আনি দিছে, তাৰ সদব্যৱহাৰ নকৰিলে কেনেকৈ হ'ব? তুমি কি কৈছা? মই ঠিক ধৰিব পৰা নাই। ইউ টু ব্ৰিলিয়েণ্ট এণ্ড ইণ্টেলিজেণ্ট, তোমাক আৰু মই বেলেগকৈ বুজাব লাগে নেকি? অলপ বুজি পাইছোঁ। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G আৰু ISL সিজন 4 ফিউচার হে ফুটবল। মই এটা কথা ভাবিছো, এপাক মৃত্তিগতৰ ঘৰৰ পৰা হওঁগে,
আজি আজি সিদ্ধার্থকো লগত লৈ যাওঁ। তেওঁলোকৰ লগত কথাবোৰ এবাৰ ভালকৈ আলোচনা কৰোঁগৈ। মোৰ মতে তেওঁলোকে ৰঞ্জনক ক'ৰবাত লুকুৱাই থৈছে। তেওঁলোকে যদি মোৰ ছোৱালীজনীক বোৱাৰী হিচাপে মানি ল'ব পৰা নাই তেনেহ'লে নালাগে। মই সিহঁতৰ ডিভৰ্চৰ ব্যৱস্থা কৰি দিম। মোক মাত্ৰ মোৰ ছোৱালীজনীক লাগে। তেওঁলোকে মোৰ ছোৱালীজনীক উলিয়াই দিবই লাগিব। তুমি সিদ্ধাৰ্থক ফোন কৰি ইয়ালে মাতি দিয়া, মই ওলাওঁগৈ। ঘৰখনত যে ইটোৰ পিছত সিটো কেনা নুগুচাই হ'ল, এ ভাল নলগা হৈছে আৰু পাই। খুৰী নহালৈকে চিন্তাই লাগিল নহয়। ইমান চিন্তা কৰিবলগীয়ানো কি আছে বৰমা? এই হিচাপতকৈ অলপ বেছি চিন্তা কৰাৰ কাৰণে এই অৱস্থা হৈছে। চিন্তা নকৰাকৈনো কেনেকৈ থাকোঁ বাৰু? এনেই অসুখীয়া মানুহ, তাতে তেওঁতো আৰু ফুৰিবলৈ যোৱা নাই। সিদ্ধাৰ্থদা দেখোন লগত গৈছেই বৰমা। গৈছে কাৰণেতো অলপ সাহসত আছোঁ। অকলে যাম বুলি কোৱা হ'লেতো মই তেওঁক ভুলতো নপঠাওঁ। হ'ব দিয়ক, মই পাছত এটা ফোন কৰিম। এতিয়াই কৰচোন। অ' বৰমা, এতিয়া ওলাই গৈছেহে, এতিয়াই ফোন কৰোঁ জানো? হেৰ, এই ওলাই যোৱাজনৰ কাৰণে বৰকৈ চিন্তা কৰিব নাপায়। আৰু সেই যোৱাজনেও মুকলি মনেৰে যাব লাগে, আৰু পঠিওৱাখিনিও ভালকৈ পঠিয়াব লাগে। হ'ব দিয়ক, হ'ব দিয়ক, নকৰোঁ আৰু চিন্তা চিন্তা। চাহ খাবি নেকি তই? অ খাম। চাহবাক। তই কৰিবলৈ যাওঁ নেকি? নাযাওঁ। মামী ঘৰত আছেনে? আছে। লোৱা মা। থেংক ইউ। বহা। এতিয়া কোৱা, আচল কথাটো কি? ছিটুৱেশ্যন বহুত বেয়া। ৰঞ্জনৰ ঘৰৰ মানুহে যে থানাত কেছ কৰিছে কথাটো তুমি গম পোৱা ন? মৃত্যুকৰ ঘৰলৈ পুলিচ আহি সোধপোচ কৰিছে আৰু থানালৈ মাতিনিও কথা পাতিছে। আচ্ছা। ৰঞ্জনক তেওঁলোকে নিৰুদ্দেশ কৰা বুলি পুলিচে সন্দেহ কৰিছে। আৰু এই গোটেইবোৰ কথা মিলি হ'ল ফেমিলিৰ ফ্ৰাষ্ট্ৰেশ্যন। মৃত্যুকো ঘৰৰ পৰা নোলোৱাই হ'ল। এইখিনি সময়ত মই কি কৰোঁ সেয়াহে মই ভাবিব পৰা নাই। চান্স লোৱা। চান্স? সুযোগ। ভগৱানে তোমাক এটা ইমান ধুনীয়া সুযোগ হাতলৈ আনি দিছে, তাৰ সদব্যৱহাৰ নকৰিলে কেনেকৈ হ'ব? তুমি কি কৈছা? মই ঠিক ধৰিব পৰা নাই। ইউ টু ব্ৰিলিয়েণ্ট এণ্ড ইণ্টেলিজেণ্ট। তোমাক আৰু মই বেলেগকৈ বুজাব লাগে নেকি? অলপ বুজি পাইছোঁ। বুজিছাতো, গুড। মৃত্যুঘটৰ ঘৰখনৰ ওপৰত বেছি ৰেছপনচিবল হোৱা কথাটো কৈছা। একজেক্টলি। এতিয়া অফিচতে হওক বা ঘৰতে হওক, তুমি আগতকৈ বেছি ৰেছপনচিবল হ'ব লাগিব। তুমি এনেকুৱা এটা ছিটুৱেশ্যন ক্ৰিয়েট কৰি দিব লাগিব যাতে গোটেইখিনি মানুহ সম্পূৰ্ণভাৱে তোমাৰ ওপৰত ডিপেণ্ডেবল হৈ যায়, আৰু তেওঁলোকে যাতে ফিল কৰে যে শৰ্মিলা নহ'লে একো নাই, আৰু তেতিয়াই সকলো তোমাৰ হাতৰ মুঠিত। মই আজিয়ে মলয়ক লগ কৰিম। এনেকুৱা এটা অৱস্থাত তেওঁলোকক ছাপোৰ্ট কৰাটো প্ৰয়োজন, আৰু তেওঁলোকে ফিল কৰিব লাগিব যে উই বোথ আৰ এচেনচিয়েল পাৰ্ট অফ দেয়াৰ ফেমিলি। বিবি, হা, কি চিন্তা কৰি আছা? নাই মানে, প্ৰয়োজনতকৈ বেছি চিন্তা কৰাটো ভাল নহয়। কি যে কোৱা নহয়। তই মোক আৰু একো বুজাবলৈ চেষ্টা নকৰিবি। তাই আমাৰ অপকাৰ কৰিব খুজিছেতো।
ময়ো চাওঁ তাই কেনেকৈ আমাৰ অপকাৰ কৰে। যাব লাগিব, গ'লে নিশ্চয় বেয়া নাপায়। সি যে উপজাচি অফিচৰ কাম কৰিছোঁ ধেমালি নেকি? বঢ়িয়া, নাও ইউ আৰ ইন ৰাইট ট্ৰেক। মই জানো কাবিৰে মোক বেয়া পাইছে, পাওক তাই আচলতে কথাবোৰ ভালদৰে বুজি পোৱা নাই, সেইকাৰণে হয়তো মোক বেয়া পাইছে। কিন্তু তাই বেয়া পালে বুলিয়েই মোৰ ক'ব লগাখিনিতো মই ক'বই লাগিব। যিবোৰ কথা দেখাৰ পাছত, ভালদৰে শুনাৰ পাছত নোকোৱাকৈ থাকিলে অন্যায় কৰা নহ'ব জানো। আৰু সেইকাৰণে মই তোমাকো আগতে বহুতবাৰ কৈছিলোঁ, যি হ'ল হ'ল, এইবোৰ কথাতেতো লাগি থাকি লাভ নাই। তই তেনেকৈ ক'লেই নহ'ব নহয়। হেয়া, তুমি আকৌ ভুল বুজা আৰম্ভ কৰিলে। তই কি বুজাব বিচাৰিছ? মই নুবুজাকৈ থকা নাই নহয়। তুমি কি বুজিছা সেইটো মই নাজানো, কিন্তু এইবোৰ কথাৰ পৰাই যে এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে সেইটো কিন্তু তুমিও নমনাকৈ থাকিব নোৱাৰা মানুহ। বদমাছ মানুহৰ পৰা আৰু কি ভাল হ'ব? সিহঁত নিজে ধোৱা তুলসীৰ পাত হৈ থাকি আমাক পাপৰ ভাগি কৰিব বিচাৰিছে, আৰু তই সিহঁতৰ লগত কম্প্ৰমাইজ কৰিবলৈ ক, সিহঁতৰ কথাবোৰ মানি ল'বলৈ ক। মই মানে মামী, তই মোক আৰু একো বুজাবলৈ চেষ্টা নকৰিবি, তাই আমাৰ অপকাৰ কৰিব খুজিছেতো। ময়ো চাওঁ তাই কেনেকৈ আমাৰ অপকাৰ কৰে। কিন্তু মামী, কথাবোৰ বুজাবুজি নকৰিলে আমাৰ বিজনেছত বহুত প্ৰব্লেম হ'ব। বুজাবুজি কি বুজাবুজি কৰাৰ কথা কৈছে? মানে তাই কেতিয়া আমি পাতাল ফালি উলিয়াই আনিলেহে হ'ব? নিজৰ জীৱনটোতো শেষ কৰিলে, আমাৰ গোটেই ঘৰখনেই ধ্বংস কৰি পেলালে। যদি তাই ইমানেই সঁচা তেতিয়াহ'লে আমাৰ লগত সাহসেৰে মুখামুখি হ'ব লাগিছিল, কিন্তু তাকেই নকৰি পলাই আছে। কিয়? বৌজে পলাই আছে সেইটো কথা তুমি কেনেকৈ জানিবা? ডেফিনেটলি পলাই আছে, তেতিয়াহে আমি শাস্তি পাম। আমাক শাস্তি দিবলৈকে তাই এইবোৰ বুদ্ধি কৰিছে, আৰু এই সকলোবোৰ কথা মই স্পষ্ট হোৱাৰ পিছতো তই মোক একো বুজাবলৈ চেষ্টা নকৰিবি। ঠিক আছে দিয়া, মইনো আৰু কি, তোমালোকৰ বেয়া নহওক বুলিয়েই মই কথাবোৰ কৈছিলোঁ, এতিয়া তোমালোকে যি ভাল দেখা সেইটোৱে কৰা। ছাৰ শইকীয়া, শৰ্মিলাক এবাৰ মাতি দিয়ক। শৰ্মিলা এতিয়াও আহি পোৱা নাই ছাৰ। এতিয়ালৈকে আহি পোৱা নাই? হয়। কি হৈছে মানুহবোৰৰ? আপুনি বহকচোন। ছাৰ শৰ্মিলা, তুমি এতিয়ালৈকে অফিচ পোৱা নাই যে? ছাৰ মই মিউনিচিপালিটি অফিচত আহিছিলোঁ। মিউনিচিপালিটি অফিচত কিয়? সেইদিনা পাৰ্কিঙৰ কাৰণে যে নটিচখন আহিছিলে কথাখিনি পাতি যাওঁ বুলি ভাবিলোঁ। অঁ, কিবা ক'ব নেকি? নাই, তেনেকুৱা একো বিশেষ কাম নাই। এইখিনি সময়ত আৰু এটা প্ৰব্লেম হ'লে অসুবিধা হ'ব বুলিয়ে কথাখিনি পাতি যাওঁ বুলি আহিলোঁ। হ'ব দিয়া, ঠিক আছে, কথা পাতি আহি থাকা। ঠিক আছে। অফিচলৈ যোৱা দেৰি হোৱাৰ কাৰণে কিবা কম বুলি ফোন কৰিছিল চাগে, মিউনিচিপালিটিৰ নাম শুনা পাই মনে মনে থাকিলে। পিছে কি কৰিবা এতিয়া? তুমিতো অফিচলৈ যোৱাই নাই। যোৱা নাই, যাব লাগিব, গ'লে নিশ্চয় বেয়া নাপায়। সি যে উপজাচি অফিচৰ কাম কৰিছোঁ ধেমালি নেকি? বঢ়িয়া, নাও ইউ আৰ ইন ৰাইট ট্ৰেক। অফিচৰ অৱস্থা দিনে দিনে বেয়া হৈ আহিছে, কিয় জানো এজনৰ পিছত আন এজন এমপ্লয়ি ৰিজাইন দি আছে মই ধৰিব পৰা নাই। এইটো সঁচা কথা যে এজন এমপ্লয়ি গ'লে আন এজন এমপ্লয়ি আহিব, কিন্তু এক্সপিৰিয়েঞ্চ থকাবোৰ ওলাই গ'লে অলপ অসুবিধা হয়। কথাবোৰ মই ভাবি চাইহে তোক কৈছোঁ, এতিয়া তই যি ভাব সেইটো তোৰ কথা। মই যদি মা দেউতাৰ আগত মোৰ ভুল স্বীকাৰ কৰোঁ, মোৰ বিশ্বাস আছে
যে মা দেউতাই মোক ক্ষমা কৰি দিব কিন্তু দেউতাই জানো মোক ইমান সহজে ক্ষমা কৰি দিব আরে বলা না অলপ শুনাচোন এতিয়া কথা পাতিলে দেরি হৈ যাব যি কথা আছে ফোনত পাতি লবি আহো আরে আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G আর আইএসএল সিজন 4 ফিউচার হে ফুটবল।